নমস্কাৰ ঈশান নিউজৰ দৰ্শকসকলক এই মুহূৰ্তত মই সমীৰণ বৰঠাকুৰে স্বাগতম জনাইছোঁ। এটা গুৰুত্বপূৰ্ণ খবৰ জনাবলৈ চেষ্টা কৰিছোঁ, কাৰণ এতিয়াৰ পৰা আপুনি ৰাজপথত বাহন চলাওঁতে অতিৰিক্ত ধন জেপত লৈ আহক, কাৰণ অতিৰিক্ত ধন দিবলৈ আপুনি সাজু হওক। টোল গেটত এতিয়া কৰ 15% বৃদ্ধি হৈছে। এই মুহূৰ্তত ঈশান নিউজৰ দৰ্শকসকলক কিছু নতুন তথ্য জনাবলৈ চেষ্টা কৰিছোঁ। ৰাজপথত অধিক কৰ দিবলৈ সাজু হওক আপুনি। বৃদ্ধি হল টোল গেটৰ কৰ। আৰু টোল গেটত দিব লাগিব 15% অধিক কৰ। 1 এপ্ৰিলৰ পৰা টোল গেটত বাহনে পৰিশোধ কৰিব লাগিব অধিক মাচুল। সকলো বাহনৰ ক্ষেত্ৰতে বৃদ্ধি হল টোল কৰ। কোনখন টোল গেটত কিমান কৰ দিব লাগিব আপুনি এই মুহূৰ্তত বিস্তৃত তথ্য লৈ আহিছো। কিছু সম্ভাৱনা, ৰহা টোল গেটত সৰু বাহনৰ কৰ 110 টকা, নাজিৰা খাতত সৰু বাহনৰ কৰ 130 টকা, মদনপুৰত সৰু বাহনে দিব লাগিব 125 টকা, আৰু মন্দেৰ দিশাত 100 টকা, মিকিৰাতিত 90 টকা, গালিয়াত 50 টকা হ'ব কৰ। ৰহা টোল গেটত লঘু বাণিজ্যিক বাহনে দিব লাগিব 175 টকা, বাছ ট্ৰাকে দিব লাগিব 370 টকা, আৰু নাজিৰা খাতত লঘু বাণিজ্যিক বাহনৰ কৰ হৈছে 205 টকা, বাছ ট্ৰাকে দিব লাগিব 430 টকা। আৰু এই মুহূৰ্তত ঈশান নিউজৰ দৰ্শকসকলক জনাব বিচাৰিছো সেই বিশেষ খবৰটো, ৰাজপথৰ অধিক কৰ দিবলৈ সাজু হওক আপুনি, কাৰণ এতিয়াৰ পৰা 15% কৰ বৃদ্ধিৰ চিন্তা চৰ্চা। বৃদ্ধি হৈছে টোল গেটৰ কৰ। টোল গেটত দিব লাগিব 15% অধিক কৰ। 1 এপ্ৰিলৰ পৰা টোল গেটত বাহনে পৰিশোধ কৰিব লাগিব অধিক মাচুল। আমি পুনৰবাৰ জনাইছো ক'ত কিমান বৃদ্ধি হ'ল সেই তথ্য আমি লৈ আহিছো। কোনখন টোল গেটত কিমান কৰ দিব লাগিব আপুনি, কিছু সম্ভাৱনা এই মুহূৰ্তত প্ৰকট হৈছে। 1 এপ্ৰিলৰ পৰা মাজত মাত্ৰ 2 দিন বাকী আছে। ৰহা টোল গেটত সৰু বাহনৰ কৰ 110 টকা হ'ব, নাজিৰা খাতত সৰু বাহনৰ কৰ 130 টকা, আৰু মদনপুৰত সৰু বাহনৰ বাবে 125 টকা, মন্দেৰ দিশাত 100 টকা, মিকিৰাতিত 90 টকা, গালিয়াত 50 টকা হ'ব কৰ। ৰহা টোল গেটত লঘু বাণিজ্যিক বাহনে দিব লাগিব 175 টকা, বাছ ট্ৰাকে দিব লাগিব 370 টকা, আৰু নাজিৰা খাতত লঘু বাণিজ্যিক বাহনৰ কৰ 205 টকা, বাছ ট্ৰাকে দিব লাগিব 430 টকা। এই মুহূৰ্তৰ শেহতীয়া খবৰ, বিগ ব্ৰেকিং নিউজ ঈশান নিউজৰ দৰ্শকসকলৰ জ্ঞাতাৰ্থে লৈ আহিছোঁ যে ৰাজ্যত পুনৰ যান বাহন চলোৱাৰ নামত আপুনি ভৰিবলৈ সাজু থাকক অতিৰিক্ত কৰ, কাৰণ বৃদ্ধি হ'ব টোল গেটৰ কৰ। ৰহা টোল গেটত বাণিজ্যিক বাহনে দিব লাগিব 175 টকা,